যিহে গৰম পৰিছে ফেনখনো চলাব নোৱাৰিলো, গাঁও এটাই সেইখনে লৈ লৈছো, একদম পথাৰ মাজতে গৈ পেলাই বহি থাকোগে। আৰু সঁচাকে ঘৰটো থাকিব নোৱাৰি দেই, ইমানেই গৰম পৰিছো। আগৰ এই বাল্মিটাৰটোৱে ভাল আছিল, এতিয়ানো কিনো এইটো ইলেক্ট্ৰিচিটি বৰ্ডে বহুৱালেহি, কুকুৰা ভিতৰতে ভাল বহুৱালে, সুদূৰ হকাটো পাকৰো সাত নাইকিয়া হলো, ইমান বিল ভৰাব লাগে, ইমান বিল ভৰাব লাগে, পইচা ভৰাই ভৰাই তন নোপোৱা হৈছো, সেইকাৰণে এতিয়া ঘৰৰ ভিতৰত থাকিবই নোৱাৰিলো। আগৰটোৱে ভাল আছিলে, এইটো কিনো বহুৱালে জানো, সঁচাকে পাই এটা বিল দি বিল দিহে তৰ দি পাইছো। আকৌ সেই চৰকাৰী মিটাৰটোৱে ভাল আছিলে, বিল চিল ইমান কমকে আহে, ডেইলি মস্তি বটল এটা এটা খাব পাওঁ, এতিয়া আকৌ সেই মস্তি বটলৰ পইচাটোৱে ইয়াত আকৌ ৰেগুলাৰ ভৰাবলগীয়া হৈছে নহয়। ভাল এইটো বাল মিটাৰ বহুৱালে আৰু দেই, কুকুৰৰ ভিতৰত ভাল টেষ্টটো পাকাইছে দেই, এইখনো কি চৰকাৰ নোলালে আৰু উপায় ভগৱানহে জানে। এইখন মাৰি থৈ যাওঁ, আকৌ কোনোবা গৰু ছাগলী সোমাবহি নহয়, এইটো এখেতলৈ ফোন এটা কৰিলো। অ হেৰি শুনিছানে, মই আকৌ সেই হেৰি বিল কমাবলৈকে আকৌ মই আকৌ একদম হাবি মাজত গৈ পেলাই পৰিবলৈ কৈছোঁ, গাঁও এটা হেৰিয়ে লৈ পেলাই, আপুনি আকৌ আহোঁতে আকৌ মোলৈ একদম ধুনীয়াকৈ মস্তি বটল এটা লৈ আহিব, আকৌ নানিবলৈ হ'লে চাব, আকৌ ৰাতি আকৌ ভাত খাইছোঁ শান্তিৰে খাবলৈ নাপায়, আৰু যিহে গৰম পৰিছে মস্তিও আনিব লগতে কিবা ঠাণ্ডা কিবা এটাও লৈ আহিব খাবলৈ, তেতিয়া দুইটা মিলাই পেলাই খাব পাৰিম, গম পাইছানে, ননাকে সকলো নাহিব আকৌ, নহ'লে চব ঠেং ভাগিব আকৌ আপোনাৰ, মই কৈ দিলোঁ ভালকৈ আকৌ, শুনিছানে, এতিয়া নুফুৰা ভেকচন জুৰিব নালাগে, শুনিছানে কি কৈছোঁ মই, অঁ লৈ আহিব নাপাহৰিব, এইটো যে সঁচাকৈ মোৰ শান্তি নাইকিয়া হ'ল, ভাল টেষ্টটো পাখাইছে এইটোৱে দেই মোৰ, হ'ব দিয়ক লৈ আহিব নাপাহৰিব। অ চালি বলছো না, ঠাণ্ডা খাওঁগে তাৰ পৰা পিনে যা, ৰ ঠাণ্ডা খাবি প্ৰথমতে ঢেকীয়া কেইটামান, সেই বিচাৰি নগে বৈ ঢেকীয়া, গোটেই খাই ইমান ভাল লাগে, ঢেকীয়া বৈ তুলিবলৈ জানে যদি খা পেলাই, তেতিয়া একো নহয় আই, খা একো নহয় বৈ, সেইটো হয় হৈছে ফেটিয়ে ফেটত মাৰিলে একোৱেই নহয় বৈ আই, সঁচাকে কয় ভৰিও লাগে নহয় দুপৰীয়াখন, আকৌ সাপ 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 সোপ পৰি নাথাকিলেই হ'ল আকৌ দেই, শুইখনতে ল'ৰা কেইটামানে বৰশী বাই আছে, যাওঁ তাহাঁতকো জোকাৰিম, খোৱাও হ'ব এক গুলি দুই চোকাই, খোৱা ভিতৰত জানো সেইটো পাই, অ তামোল এখনো আনিবলৈ পাহৰিল নহয়, চাওঁচো ৰ আণ্ডাপেনৰ পেকেটত কিবা সোমাই আছে নি, ৱাই একো আজি নানিবলৈ পাহৰিলোঁ পাই, শিখৰকণ আছে বাৰু, তাহাঁতৰ পৰাই জৰ্দাকণ লৈ পেলাই মিলাই পেলাই খাবগৈ লাগিব, যাওঁ পাই, এতিয়া একদম পেনৰ কুচনিত ভৰাই থাক, গোটেইটো তিতিয়ে একদম ভেজ ভিজিয়া দিলে, গোন্ধাইছে অ গৰম গৰম ঘাম ঘাম, আই হ'ব এনেকে লৈ যাওঁ শুকাই থাকিব, তেতিয়া খাবলৈ ভাল হ'ব, হে ভগৱান চাচোন বা শুবলৈও জেগা এখন নাই, আই লাইটৰ বিল বাঢ়িব বুলি আহি পেলাই শুবলৈ আহিলো, ইয়াত গোটেই জেগাবোৰ গৰুৱে ছাগলীয়ে গোটেই নদন বদন হৈ আছে, আই ক'তো শুবলৈও জেগা এখন নাই, শুই লোৱা গিটা আছে তেনেকৈ জোকাওঁগৈ, আৰু অকণ আগলৈ শুই গছ পাতললৈ গৈ লওঁ আই, তেতিয়া কথা আৰু জোকাই পেলাই ভাল লাগিব, ৱ সেইটো মূৰ ফালটোও আছে, পুটুকণ্ডা মূৰ ফালটো নহয় জানো, একো নহয় হ'ব দে তাতে শুই থাকিমগৈ, আই অ কিনো স্মাৰ্ট মিটাৰ নে কিবা ফল মিটাৰ এটা ওলালে, অ চুনচুনিহেন সৌন্দৰ্য ৰাণীজনীক আনি একদম আহি পেলাই গছৰ তল পোৱালেহি দেই, কিনো মস্তি প্ৰেমত পৰিলো মই নহয়, একেবাৰে মই নিজে ভাবি পাৰ পোৱা নাই আৰু দেই, শুই আছো আহিবি, আৰু সঁচাকে দেই ক'লা মৰা হ'ব পাৰো কিন্তু দেই, এটা সময়ত আকৌ সৌন্দৰ্য ৰাণী আছিলো আই, যিহে গৰম পৰিছে নহয় একদম উদ্ধৰ পৰা মুধলৈ গৰম উঠিছে, গোটেই জোল বৈ গৈছোগে, অ বটি অ মাছ পাইছানে, অ দেহা অ শিখৰ অকল আছে নি, দিবাচোন মোৰকণ শুকাই হেৰি হৈ গ'ল, ভেজি গ'ল একেবাৰে গৰমতে, গম পোৱানে, অ আহিবাচোন এইকণলৈকে আহিবা, আইও সঁচাকে দেই অকণমান এতিয়া আৰাম অকণ পাইছো পাই, উফ আইও বটি অ আইও বোলে লোকৰ প্ৰেম হ'লে বোলে অন্তৰতহে প্ৰেম জাগে, মোৰনো কিনো একদম গৰমখন আহিলে অ একদম পোকৰ ফুটালৈকে চিং চিং মাৰিছে, ইমান গৰম মোৰ ভৰিটো অকণ দাঙি দিওঁ পাই, আইঅ কোনোবাই দেখিব নি আকৌ, একো নহয় দেহা সেই দেখিব দেখক, আইঅ সঁচাকৈ এতিয়াহে অকণমান শান্তি পাইছোঁ দেই, ৰাতি হ'লে শুব নোৱাৰি অকল স্মাৰ্ট মিটাৰৰ বিল, দিনত হ'লে শুব নোৱাৰো লাইটৰ বিলৰ ভয়তো, কি স্মাৰ্ট মিটাৰ আহিলো, আইঅ ছাগলীজনী ক'লৈ গ'ল জানো, কিজনী ছাগলী চা, এইটো কিজনী চা, জগাব নালাগে।
শান্তি নাই দেই বাপেকৰ চৰিত্ৰ সৈতে পুতেকৰ চৰিত্ৰ একে হল বাপেকে আগতে জুৰি কালত মোক অল্প হেৰি কৰিলে চতুৰালে আৰু কিনো পোকতে মাৰি থৈ গল জানো একদম তিন টনাই গৈছেগে একেবাৰে টন টন কৈ গৈছেগে অ কালা জোকাই পেলাই আহি পেলাই মোৰ অৱস্থা আহিলে হল লাইটৰ বিল উঠক বুলি আহি পেলাই শুবলৈ আহিলো এতিয়া সিহঁতে পোকত ক্ৰীমটো মাৰি থৈ গল জানো অ একদম বিষাই গৈছেগে বাপেৰ চৰিত্ৰ একেটাই ল'লি আৰু বাপেৰ চৰিত্ৰ সৈতে একেই হ'ল তোৰ চৰিত্ৰটো হাৰা বিহু দুই হগাটোৱেটো আৰু যদি মনালি চা সেইজনী হাঁহিতে মোৰ পোকৰটো ক'লা তাই মোৰ পোকৰটো চাবলৈ আহিছে ডিমকে নহয় এসেকে ৰ নালাগে লাইটৰ বিলে মোৰটো খাইছে আৰু সঁচাকৈ দেই ইমান লাইটৰ বিল উঠিছে নহয় ভাবিলো অকণমানে গছজোপা তলতে শুহি সেই দকানৰ পুতেক ইটো পুতেক আৰু সেইপা শান্তি নাইকিয়া হ'লে এটা আকৌ পোকৰতে সেইপা দলিয়াই থৈ গৈছে একদম টন টনাই গ'লগৈ পোকৰটো পাই একদম বিষাইছে মোৰ এতিয়া নাপায় নাপায় দেই ইমানো অত্যাচাৰী হ'ব নাপায় অ' কৃষ্ণ কৃষ্ণ হাবিৰ মাজত গৈ পেলাই গোটেই পোকৰ দেখুৱাইছিলে সেই ফুটুকনো কমটি নহয় ইমান শুনিছে লাষ্টম নাই সঁচাকৈ দেই এইবোৰ একদম ইমান ফুলা পোক মই নাই দেখা দেই তামোল এখন খালি ইমান ধুনীয়া অ' কৃষ্ণ সজুলি আহিছে কি কৰোঁ মই ভাল যাওঁ বাৰু ঐ ঐ পাখৰি তলৈ যা ৰ কা পোকৰ খোলা দেখিলি নৰ কালি গৈছো ৰ গৈছো ৰ কা পোকৰ খোলা দেখিলি তই কা পোকৰ খোলা দেখিলি কা পোকৰ খোলা দেখিলি তই কথা ক'বলৈ আহিছ তই খালি পুটুকনা আগত যে মোক লাজ দিলি পোকৰ খোলা বুলি কা পোকৰ খোলা দেখিলি তই কা পোকৰ খোলা দেখিলি কেনেকৈ কথা ক'বলৈ আহিবি ক'লে যা এতিয়া ক'লে যা সঁচা কথা ক কেলে কৈছিলি তেনেকৈ মোক কথা তোৰ যে সঁচাকৈ লাজ নাই দেই সঁচাকৈ লাজ নাই তই পুতুকনে গোটেই তোৰ পোক চাই আছ লাষ্ট লগা নাই তাক চোৱাবলৈ আহিছে তেনেকে চা কথা ভালকে কবি দেখা নাই লাইটৰ বিল কিমান বাঢ়িছে তহঁতৰ লেখা ধনী মানুহে লাইটৰ বিল দিব পাৰিবি আমি ক'ৰপৰা লাইটৰ বিল মানুহটোৱে হাজিৰা কৰিহে পইচাকেইটা পায় যিটো বিটা বহুৱাই দিলে একদম ইমানেই বিল আহিছে ইমানেই বিল আহিছে সেইকাৰণে দিনত ভাবিলো অকণমান সেই গছজোপা তলতে শুওঁগে অ আই ঘৰত নহ'লে ফেন চলাই শুব লাগিব সেইকাৰণে অকণ এনেকৈ মেখেলাখন ৰাখি পেলাই শুলোৱে তাহঁতে আকৌ গৈ পেলাই পোকৰ পৰিৱেশন কৰি পেলাই কোনো ৰকা নাই নহয় কথা ক'বলৈ আহিছে ইমান কোলা পোকৰ মাজিলে কেনে ৰাখিলে মোৰো পোক আছে ইমান কোলা নহয় আমাৰ দানা বনোৱা কাঁহীখনত তাতকৈ পোকৰ বগা টিকা কি কৈছা ক'লা টিকা কিমানটো তই নিজে জানোৱেইছো নাই ঔটেঙা বাকলি দুখনমান তাইক সেইটো কাৰণে বৰ পুতনি অ ঔটেঙা বাকলি তোতকে কম তোতকে কম ছোৱালী চা তোতকে বহুত কম দেখিলো নহয় সেই আগৰ পৰা সেই কিমান তই কিমান শুদ্ধজনী ডিকাজনী কিমান পবিত্ৰ তই কিমান সতি ভালকে জানো তোৰ কথাই তোৰ কথা মই ভালকেই জানো তাই কথা শুন মানমিত বিল আহিছে চবেই জানে প্ৰতিবাদ কৰ সেইদৰে বুলি তই আকৌ কোলা পকৰটো গৈ গছৰ তলত এনেকৈ মিল দিবগৈ নালাগে নহয় যি গোন্ধ কুটুকনে অকণমান দেৰি হ'লে তোৰ তাত গৈ মোৰটো ভৰাই নালাগে তই চা গোল ল'বলৈ গোল লৈ গোল লৈ ঘূৰি ফুৰা মানুহে তোৰ চৰিত্ৰ জানো চা গোল ল'বলৈ তই জন্ম ল'লি এই হ'ব তোৰ সেইবোৰ লোকৰ বোৱাৰী জীয়ৰী মতা মানুহৰ গোল গা গোল লওঁতে তোৰ দিন গৈছে আৰু দে মই টিকাই তোৰ কাম কৰিছে টিকাই কাম কৈছে কথা ক'বলৈ চৰত গাল ভাবি তহঁতি টিকা যুদ্ধ কৰিছ ৰচোন বহুত দিন কাৰণে মৌ কোৱা
ইমান জোঙা এখোজ মাৰি দিলে বিষাই গল লাগিবি নে লাগিবি নে টিকা যুদ্ধ এই দুজনী দেখোন টিকা যুদ্ধ লাগিছে লালাগেলা স্মাৰ্ট স্মাৰ্ট বিলৰ বিল যিমান বাঢ়ে বাহক আৰু দেই ঘৰতে ফেনখন চলাই চলাই শুম চৰকাৰখনে কিবা এটা কৰিব চাগে ন আমাৰ দুখীয়া মানুহবিলাকৰ কাৰণে তাকেইটো আৰু এটা কথা কওঁ তথাপিটো শুনিলে টিকাৰ মেনুকৈ জোঙা একদম ভাল খোজ কেইটামান দিছে মোক আকৌ দেই